কবিতাৰ শিৰোনাম দুৰ্ভগীয়া নাৰীৰ জীৱন গাথা। মা, তই ভুল কৰিলি। কিয় জান? তই মোক বহুত বেছি মৰম কৰিছিলি। মই কষ্ট পাম বুলি কোনো কামকেই কৰিব দিয়া নাছিলি। যেতিয়া মই শাওনৰ পথাৰত খোজ পেলাইছিলোঁ, তেতিয়াই তই মাজনী নাহিবি, যা যা তেনে ইটা কৰিয়া মাতি বছৰলৈ যেনে তেনে জোৰে। তই জাত-আৰুই নষ্ট নকৰিবি। আৰু যেতিয়া তোৰ কথাত বোকাৰে তোলা কেঁচা আলিত খোজ দি ঘৰ মোৱা হওঁ, সিদৰাৰ পথাৰৰ কাষকটা দেউতাই চিঞৰে, মাজনী চাবি, লাহে লাহে যাবি। পথাৰৰ বোকাত বহুতো হুল জেং থাকে, কেনেবাকৈ ভৰিত পিন্ধিব লাগিলে কষ্ট পাবি। মা, আজিকালি খেতি দিনত মই পায়ে যাওঁ পথাৰলৈ, শাওনৰ উতনুৱা বেলিটো মূৰত লৈ। বোকাৰে লুতুৰি পুতুৰি দেহাটো তিতা আঁচলখনিৰে ঢাকি লৈ। মা, তোৰ মনত আছেনে মোৰ স্কুলীয়া জীৱনৰ কথা? ঘৰৰ সন্মুখৰ দীঘল ৰাস্তাৰে খোজ কাঢ়ি অহা। মোৰ মনত পৰে মা, দেউতাই দিয়া নেমু পানী গিলাচেৰে দেহা হাত পেলোৱা। আৰু মনত পৰে মোৰ কাষত বহি বাঁহৰ বিচনীৰে তই মোক বিচি দিয়াৰ কথা। এতিয়া কি জান মা? মই গৰম ঠাণ্ডা অনুভৱেই নকৰোঁ। সেই গৰমৰ দিন, সেই ঠাণ্ডাৰ দিন এতিয়াও আহে। কিন্তু কি জান মা, সেই সময়বোৰহে কেতিয়াও নাহে। হাজাৰ মাইল দূৰৈৰ পৰা আহিলেও, হাজাৰ কষ্ট কৰিলেও মোৰ দেখোন ভাগৰেই নালাগে। কিয় জান মা? মোৰ যে এতিয়া বহুত দায়িত্ব আৰু কৰ্তব্যত মই মোৰ সুখবোৰ একাকাৰ কৰিব শিকিছোঁ আৰু শিকিছোঁ ত্যাগ কৰিব। মা, মোৰ মনত পৰে এবাৰ মোৰ ভৰিৰ আঙুলিত অকণমান কাটোতেই দেউতাই হস্পিটেল পোৱাইছিলগৈ। আৰু মই যেন বহুত কষ্ট পাইছিলোঁ, সেই ভাৱ তোৰ চকুত জিলিকি উঠিছিল। সেয়াটো সামান্য আছিল মা। এতিয়া ডাঙৰ ডাঙৰ ঘাঁ মন আৰু দেহতেই শুকায়। ঘূৰি চাবলৈ কিন্তু মোৰো সময় নাই। দেউতাই কৈছিল, মোৰ আন্তৰিকতাই সকলোৱে মন কৰিম জয়। কিন্তু মা, এই ঘৰখনত দেখোন মোৰ কামেৰেহে পৰিচয়। মা, জীৱনৰ তীব্ৰতাই যে ইমান অস্থিৰতা আনে, সেয়া মই বুজা নাছিলোঁ। তহঁতে দিয়া শিক্ষা আৰু সংস্কাৰৰ বাবেহে মই সাহসেৰে মানুহ হৈ আছোঁ। প্ৰেম মোৰ জীৱনত আছে, কিন্তু মা, প্ৰেমেইতো জীৱন নহয়। কোনোবাই কৈছিল প্ৰেম মাথো জীৱনৰ অংশ হয়, কিন্তু চাচোন মা, প্ৰেমেই পৃথিৱীখন ইমান সুন্দৰ কৰি ৰাখে। তহঁতক চাবলৈ বহুত মন গৈছে মা, কিন্তু যাবলৈহে সময় নাই। মোৰ বহুত কাম মা, বহুত। মই অভ্যস্ত হৈ গৈছোঁ সকলোতে, একোতেই কষ্ট নাপাওঁ। তই চিন্তা নকৰিবি। তইতো জানই মোৰ এটা সপোন আছিল। সেই সপোনৰ প্ৰতিশ্ৰুতিৰে সংসাৰ আৰম্ভ কৰিছিলোঁ। কিন্তু এই পৃথিৱীৰ নৰ্দমা সোঁত আৰু পুৰীৰ সাগৰৰ ঢৌৱে উটুৱাই লৈ গ'ল ফলিয়াব নোখোজা সেই সপোনৰ সূত্ৰ।